আমাৰ দিশপুৰৰ ব্ৰাঞ্চত আহে বা ডাইৰেক্টৰেটত আহে কিয় আহে যে দেউতাৰ ৰিটায়াৰমেণ্ট হৈছে দেউতাৰ জিপিএফ লাগে দেউতাৰ সিপিএফ লাগে দেউতাৰ পেনচন লাগে প্ৰথম গামোচাখন বিদ্ধি বিদায় দিয়াৰ পিছত আমাৰ ব্ৰাঞ্চৰ কৰ্মচাৰীসকলে সেই অৱসৰপ্ৰাপ্ত কৰ্মচাৰী ল'ৰাজনক দেখিলেও চিনি নোপোৱাৰ ভাওঁজোৰে কাৰণ চিনি পালে কামটো সম্ভৱ নহ'ব তেওঁ চিনি নোপোৱাৰ ভাওঁজোৰে লাহে লাহে ল'ৰাজনে ঘৰত গৈ দেউতাকক কয় যে দেউতা তোমাৰ অফিচত গ'লোঁ তুমি ইমান দিন কাম কৰিলা তুমি তোমাৰ তোমাৰ ব্ৰাঞ্চটোতে গ'লোঁ বহিবৰ কাৰণে কোনেও চকী এখনো নিদিলে ভালকৈ মাত এষাৰো নিদিলে হে কি কবি বাবা তেনেকুৱাই আৰু হ'লেও অমুকক লগ কৰিবিচোন কামটো কৰি দিব সেই মানুহজনকো লগ গৈ লগ কৰিলোঁ লাহে লাহে জি পি এফৰ কামটো নহয় চি পি এফৰ কামটো নহয় পেঞ্চনৰ কামটো নহয় এবছৰ দুবছৰ এতিয়া যেতিয়া অনুসন্ধান কৰোঁ যে কোনোবা এজন আই এছ অফিচাৰে নোহোৱাকৈ ৰাখি থৈ দিছে নেকি কোনোবা এজন এ চি এছ অফিচাৰে নোহোৱাকৈ ৰাখি থৈ দিছে নেকি ফাইলবিলাক যেতিয়া মই মাতি আনি চাওঁ দুৰ্ভাগ্যবশতঃ আমাৰ টেবুলত 12 দিন, 15 দিন, 30 দিন, 40 দিন কাৰ টেবুলত থাকে আমাৰ টেবুলত থাকে এটা সময়ত ল'ৰাজনে আহি আমাক ক'ব লাগে যে মোৰ পেঞ্চনৰ কামটো কৰি দিব লাগে মই বোলো তোমাৰ দেউতাই কাম কৰা ডিপাৰ্টমেণ্ট তোমাৰ দেউতাৰ কাম কৰা কৰ্মচাৰী তোমাৰ দেউতা কৰ্মচাৰী আছিল গতিকে তোমাৰ দেউতাৰ কামটো আমি কিয় কৰিব লাগে মোৰ কামটোহে তুমি কৰি দিব লাগে পাৰিলা চিনা জানা মানুহ আছে বোলে নহয় ছাৰ টকা পইচা নিদিলেতো একো নকৰে এই সময়ত আমাৰ মনত সেই ল'ৰাজনৰ মনত কেনেকুৱা এটা পচন্দ খঙৰ সৃষ্টি হয়